দিলুনত নকল ফোনৰ বেহা নকল ফোন জমা দি 2,85,000 টকা ঋণ লোৱাৰ অভিযোগ জৰহাট সদৰ থানাত দুখন এজাহাৰ জনাল স্মল ফাইনেন্স বেংকৰ দুগৰাকী কৰ্মচাৰীৰ বিৰুদ্ধে এছবিএফচি বেংক কৰ্তৃপক্ষৰ গোচৰ জনাল স্মল ফাইনেন্স বেংকৰ বিৰুদ্ধে এজাহাৰ গোল্ড লোন লোৱা মহিলাৰ জৰহাটৰ গৰালি থকা জনা স্মল ফাইনেন্স বেংকত কেইবাডালো সোণৰ চেইন জমা দি 2,85,000 টকাৰ গোল্ড লোন লৈছিল প্ৰিয়াক্ষী হাজৰিকা নামৰ যুৱতীগৰাকীয়ে পাছে জনা স্মল ফাইনেন্স বেংকৰ দুগৰাকী কৰ্মচাৰীয়ে এছ বি এফ চি বেংকলৈ ট্ৰান্সফাৰৰ প্ৰস্তাৱ দিয়ে গোল্ড লোন নথি পত্ৰৰ লগতে সোণখিনি জমা দিয়াৰ পাছত এছ বি এফ চি বেংক কৰ্তৃপক্ষই জনা স্মল ফাইনেন্স বেংকত জমা দিলে 2,85,000 টকা কিন্তু তাৰ পিছত পৰীক্ষা কৰোঁতে জমা দিয়া নেকলেছ কেইডাল নকল সোণৰ বুলি ধৰা পেলালে এছ বি এফ চি বেংক কৰ্তৃপক্ষই লগে লগে জনা স্মল ফাইনেন্স বেংকৰ সৈতে যোগাযোগ কৰিলে এছ বি এফ চি বেংক কৰ্তৃপক্ষই কিন্তু 2,85,000 টকা জমা লোৱাৰ পাছত নকল সোণৰ দায়িত্ব ল'বলৈ নাৰাজ হ'ল জনা স্মল ফাইনেন্স বেংকৰ কৰ্মচাৰী দুগৰাকী তেতিয়াই যোৰহাট থানাত জনা স্মল ফাইনেন্স বেংকৰ কৰ্মচাৰী দুগৰাকীৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিলে এছ বি এফ চি বেংক কৰ্তৃপক্ষই এজাহাৰ দাখিলৰ পাছত জনা স্মল ফাইনেন্স বেংকে নকল সোণ জমা দিয়াৰ অভিযোগ আনিলে প্ৰিয়াক্ষী হাজৰিকাৰ বিৰুদ্ধে 2,85,000 টকা উভতাই দিয়াৰো দাবী জনালে জনা স্মল ফাইনেন্স বেংকে প্ৰিয়াক্ষীৰ প্ৰশ্ন জমা দিয়াৰ 3 মাহৰ পিছত কেনেকৈ ধৰা পৰিল নকল সোণ বুলি কিন্তু মোৰ চকু মোৰ যেতিয়া লোন তেওঁলোকে কৰাইছিলে মোৰ চকুৰ সন্মুখত তেওঁলোকে মানে পৰীক্ষা কৰিছে লোনটো মানে বস্তুটো পূৰা ভাল আছে 22 কেৰাট ওলাইছে হা কিন্তু এতিয়া তেওঁলোকৰ ব্ৰাঞ্চত আছিলে মোৰ বস্তুটো যিহেতু 3 মাহ আছিলে এতিয়া কেনেকৈ বস্তুটো বেয়া হ'ল মোক সেইটো বিচাৰ লাগিব এতিয়া প্ৰশ্ন হয় কোনে ক'ত কেতিয়া জালিয়াতি কৰিলে সোণখিনি নকল সোণ জমা দি গোল্ড লোন লোৱাৰ আঁৰত কোন প্ৰিয়াক্ষী হাজৰিকা নে জনা স্মল ফাইনেন্স বেংকৰ কৰ্মচাৰী দুগৰাকী যোৰহাট আৰক্ষীৰ তদন্তত পোহৰলৈ আহিব গোল্ড লোনত নকল সোণ জমা দিয়াৰ আঁৰৰ কাহিনী যোৰহাটৰ পৰা গৌতম বৰা ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট গোল্ড লোনত নকল সোণৰ বেহা নকল সোণ জমা দি 2,85,000 টকা ঋণ লোৱাৰ অভিযোগ যোৰহাট সদৰ থানাত দুখন এজাহাৰ জনাল স্মল ফাইনেন্স বেংকৰ দুগৰাকী কৰ্মচাৰীৰ বিৰুদ্ধে এছ বি এফ চি বেংক কৰ্তৃপক্ষৰ গোচৰ জনাল স্মল ফাইনেন্স বেংকৰ বিৰুদ্ধে এজাহাৰ গোল্ড লোন লোৱা মহিলাৰ যোৰহাটৰ গৰালিত থকা জনাল স্মল ফাইনেন্স বেংকত কেইবাডালো সোণৰ চেইন জমা দি 2,85,000 টকাৰ গোল্ড লোন লৈছিল প্ৰিয়াক্ষী হাজৰিকা নামৰ যুৱতীগৰাকীয়ে পাছে জনাল স্মল ফাইনেন্স বেংকৰ দুগৰাকী কৰ্মচাৰীয়ে এছ বি এফ চি বেংকলৈ ট্ৰান্সফাৰৰ প্ৰস্তাৱ দিয়ে গোল্ড লোন নথি পত্ৰৰ লগতে সোণখিনি জমা দিয়াৰ পাছত এছ বি এফ চি বেংক কৰ্তৃপক্ষই জনাল স্মল ফাইনেন্স বেংকত জমা দিলে 2,85,000 টকা কিন্তু তাৰ পিছত পৰীক্ষা কৰোঁতে জমা দিয়া নেকলেছ কেইডাল নকল সোণৰ বুলি ধৰা পেলালে এছ বি এফ চি বেংক কৰ্তৃপক্ষই লগে লগে জনাল স্মল ফাইনেন্স বেংকৰ সৈতে যোগাযোগ কৰিলে এছ বি এফ চি বেংক কৰ্তৃপক্ষই কিন্তু 2,85,000 টকা জমা লোৱাৰ পাছত নকল সোণৰ দায়িত্ব ল'বলৈ নাৰাজ হ'ল জনাল স্মল ফাইনেন্স বেংকৰ কৰ্মচাৰী দুগৰাকী তেতিয়াই যোৰহাট থানাত জনাল স্মল ফাইনেন্স বেংকৰ কৰ্মচাৰী দুগৰাকীৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিলে এছ বি এফ চি বেংক কৰ্তৃপক্ষই এজাহাৰ দাখিলৰ পাছত জনা স্মল ফাইনেন্স বেংকে নকল সোণ জমা দিয়াৰ অভিযোগ আনিলে প্ৰিয়াক্ষী হাজৰিকাৰ বিৰুদ্ধে 2,85,000 টকা উভতাই দিয়াৰো দাবী জনালে জনা স্মল ফাইনেন্স বেংকে প্ৰিয়াক্ষীৰ প্ৰশ্ন জমা দিয়াৰ 3 মাহৰ পিছত কেনেকৈ ধৰা পৰিল নকল সোণ বুলি কিন্তু মোৰ চকু মোৰ যেতিয়া লোন তেওঁলোকে কৰাইছিলে মোৰ চকুৰ সন্মুখত তেওঁলোকে মানে পৰীক্ষা কৰিছে লোনটো মানে বস্তুটো পূৰা ভাল আছে 22 কেৰাট ওলাইছে হা কিন্তু এতিয়া তেওঁলোকৰ ব্ৰাঞ্চত আছিলে মোৰ বস্তুটো যিহেতু 3 মাহ আছিলে এতিয়া কেনেকৈ বস্তুটো বেয়া হ'ল মোক সেইটো বিচাৰ লাগিব এতিয়া প্ৰশ্ন হয় কোনে ক'ত কেতিয়া জালিয়াতি কৰিলে সোণখিনি নকল সোণ জমা দি গোল্ড লোন লোৱাৰ আঁৰত কোন প্ৰিয়াক্ষী হাজৰিকা নে জনাল স্মল ফাইনেন্স বেংকৰ কৰ্মচাৰী দুগৰাকী যোৰহাট আৰক্ষীৰ তদন্তত পোহৰলৈ আহিব গোল্ড লোনত নকল সোণ জমা দিয়াৰ আঁৰৰ কাহিনী যোৰহাটৰ পৰা গৌতম বৰা ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট